জিহুয়ার হাতে নে সুটি না পরিত্রাণ করিব নোৱাৰে তেওঁৰ কাণে নে গধুৰ নহয় তেওঁ তাৰে শুনিব নোৱাৰে তেওঁৰ কাণে নে গধুৰ নহয় তেওঁ তাৰে শুনিব নোৱাৰে পৰিত্ৰাণ কৰিব নোৱাৰে তেওঁৰ কাণে নে গধুৰ নহয় তেওঁ তাৰে শুনিব নোৱাৰে তেওঁ তাৰে শুনিব নোৱাৰে অখাৰ আৰু মিছা কথা কোৱা সেইবাবে তেওঁ মোক ডাকিছে তোমালোকে অখাৰ আৰু মিছা কথা কোৱা সেইবাবে তেওঁৰ মোক ডাকিছে কিন্তু তোমালোকৰ পাপবোৰে ঈশ্বৰৰ পৰা বিচ্ছেদ কৰিলে নহয় পৰিত্ৰাণ কৰিব নোৱাৰে তেওঁৰ কাণে নে গধুৰ নহয় তেওঁ তাৰে শুনিব নোৱাৰে আছো কপৌৰ দৰে হুক ধনি কৰোঁ ভালুকৰ দৰে চিঞৰি আছো কপৌৰ দৰে হুক ধনি কৰোঁ জিহুৱাৰ হাতেনে চুটি নহয় পৰিত্ৰাণ কৰিব নোৱাৰে তেওঁৰ কাণেনে গধুৰ নহয় তাৰে শুনিব নোৱাৰে